নমস্কাৰ, মই অজয়। মিচিং আসামিজ বদলাইবলৈ স্বাগতম জনাইছোঁ। ধেমাজি জিলাৰ জোনাই লাইমেকুৰী ষ্টেচনৰ পৰা অৰ্থাৎ ৰাষ্ট্ৰীয় গাইপথৰ পৰা সাপ্তাহিক বজাৰ সোমবাৰলৈ যোৱা ৰাস্তা অৰ্থাৎ মাধৱপুৰ সংযোগী হোৱা ৰাস্তা নিৰ্মাণ কাৰ্যক তীব্ৰ প্ৰতিক্ৰিয়া স্থানীয় ৰাইজৰ। জানিব পৰা মতে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ জোনাই টেৰিটৰিয়েল পথ সংমণ্ডলৰ দ্বাৰা পূৰ্বোত্তৰ এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানটোৱে পথ নিৰ্মাণ কাৰ্যত ব্যাপক দুৰ্নীতি কৰা দেখা গৈছে। স্থানীয় ৰাইজৰ অজ্ঞাতে ৰাতি ৰাতি নিৰ্মাণ কাৰ্য চলাই থকা পৰিস্থিতি তীব্ৰ সমালোচনা ৰাইজৰ, লগতে বিভাগীয় কৰ্তৃপক্ষক পুনৰ নিৰ্মাণৰ বাবে দাবী জনাইছে সচেতন মহলে। আকৌ কিন্তু বাছ ষ্টেণ্ডৰ পৰা লাইনেটো ট্ৰেইন ষ্টেণ্ডৰ ষ্টেচন বায়া মাধৱপুৰ হৈ আমাৰ লোপ মিচিঙলৈ এইখন ৰাস্তা নিৰ্মাণ অৱস্থাত আছে। আৰু যোৱাকালি প্ৰায় ৰাতি 11টামান বজালৈকে আমাৰ ব্লেক কপিং কৰা আমি যেতিয়া পৰিলক্ষিত হওঁ, এইখিনিত আমি পাইছোঁ, আজি দেখিছোঁ যে ব্লেক কপিংখিনি মানে গম পাইছোঁ নাই, ভালকৈ ধৰা নাই মানে। এতিয়া স্থানীয় ৰাইজে আজিকালি চাইছে সুখী হৈছে, এতিয়া আমি স্থানীয় বাসিন্দা হিচাপে চেষ্টা কৰিছোঁ আৰু ইয়াত মেটেলিং চেটেলিং কৰাৰ পৰা লৈ পানী ঢালাৰ পৰা লৈ আমি চব চাই আছোঁ, চব ঠিক ঠাকেই পাইছোঁ। কিন্তু ডিপাৰ্টমেণ্টৰ মানুহ এছ অ' এজন থাকে, ইয়াত ফৰ্মাচী অফিচাৰ এজন থাকে, এছ ডি অ' থাকে, ইঞ্জিনিয়াৰ থাকে। ইয়াৰ ওপৰতো আমাৰ টেকনিকেলভাৱে আমি ক'বলগীয়া একো নাই, কিন্তু কিহৰ কাৰণে আমি ডিপাৰ্টমেণ্টেই গম পাব, হয়তো আমাৰ মেচিনৰ পৰা মৰা হৈছে, মেচিনৰ কিবা টেকনিকেল ডিফেক্ট হ'ব পাৰে বা তাত বেলেগ বিটুবিনজনিত কাৰণত উঠিব পাৰে, সেইটো হ'ব পাৰে। কিন্তু আমি ডিপাৰ্টমেণ্টক অনুৰোধ জনাওঁ যে বস্তুখিনি আমাক পুনৰ নিৰ্মাণ কৰি দিব লাগে। আৰু ইতিমধ্যে ঠিকাদাৰসকলকো মই কথা পাতিছোঁ, এখেলোকে কৈছে কামটো কৰি দিমগৈ। মই ধন্যবাদ এখেলোকলৈও, যিহেতু বেয়া হৈছে তেতিয়া নিশ্চয় কৰি দিবগৈ আৰু কৰি দিম বুলি প্ৰতিশ্ৰুতি দিছে। কামটো একচুৱেলি ৰাতিত নিৰ্মাণ হৈছিলে, ৰাতি এইটো অকণমান এই লেনটো, এই ৰাস্তাটো আচলতে আমাৰ হেৰি হয়, অকণমান বিজি মানে ৰাস্তা হয়, ৰাতি প্ৰায় 8টা-9টালৈকে ইয়াত গাড়ী ঘূৰা ইফাল সিফাল হৈ থাকে, ব্যস্ত হৈ থাকে। সেইকাৰণে প্ৰায় টাউনতো চাইছোঁ ৰাতিও নিৰ্মাণ হয়, এইটো আমাৰ ক'বলগীয়া নাই ৰাতি বা দিন বুলি নাই, কিন্তু ৰাতি নিৰ্মাণ হ'লেও কিছুমান কোৱালিটি থাকিব লাগে। কোৱালিটি হয়তো এইখিনি যিটো ব্লেক টপিং কৰা হৈছে বস্তুটো বাহিৰৰ পৰা অনা হৈছে মানে, ট্ৰাকৰ পৰা কেৰি কৰা হৈছে, আৰু যিখিনি ইয়াত তাৰ পৰা কেৰি কৰোঁতে হয়তো ক'ৰবাত তাত টেকনিকেলি কিবা ডিফেক্ট থাকিব, সেইকাৰণেই উঠিব পাৰে। আপটো মেটেলিঙলৈ আমি চোৱা মতে পানী চানী ঢলালৈকে আমাৰ ঠিকেই পাইছিলোঁ মানে, ইয়াত যিখিনি কম্পেকশ্যন হৈছে মেটেলৰ যিটো হেৰি হৈছে সেইটো তালৈকে আমি ঠিকেই পাইছোঁ। কিন্তু কালি ব্লেক টপিকটো কি কাৰণত এনেকৈ হ'ল আমি ক'ব নোৱাৰিম, ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰ আছে, এছ ডি আছে, সিহঁতে ক'ব পাৰি, লেবৰেটৰী নাই, লেবৰেটৰী নাই। আৰু লেবৰেটৰী থাকিলে এইটো আমি ডিপাৰ্টমেণ্ট মানুহ, আমি যে এক্সপাৰ্ট নহয়, এক্সপাৰ্ট মানুহ পি ডব্লিউ ডিপাৰ্টমেণ্ট আছে, এক্সপাৰ্ট মানুহ, গতিকে এখেতলোকে চাই জনাব। যিহেতু আমাৰ আমি আনন্দ পাইছোঁ যে ঠিকাদাৰে হঠাৎ আহি এই যিখিনি অৱস্থা হৈছে সেই অৱস্থাটো চাই নিজে গাত পাতি লৈছে, হয় বস্তুটো বেয়া হৈছে আৰু আমি সম্পূৰ্ণভাৱে উঠাই কামটো আমি কৰি দিমগৈ বুলি কোৱাৰ কাৰণে আমি নথৈ সুখী হৈছোঁ গাঁওবাসী হিচাপে। গতিকে ধন্যবাদ জনাইছোঁ ঠিকাদাৰসকললৈ আৰু ডিপাৰ্টমেণ্টে অকণমান চাষ্টা কৰাটো প্ৰয়োজন, চাই দিম যে এইটোৱে ৰাস্তা নহয়, আগলৈ বেলেগ এজন কণ্ট্ৰেক্টৰে ৰেলৱে কৰক কাম কৰি আছে, সেইবিলাকো অলপ চাষ্টা কৰিব, তাতো আমি অলপমান আকোৱা পাইছিলোঁ। গতিকে সেইখিনি জেগালৈকে আমাৰ ডিপাৰ্টমেণ্ট আৰু চাব লাগে জোনাইৰ পৰা ৰিপৰ্ট এম এ বিল্লাই ভালকৈ কৰি দিবৰ কাৰণে অনুৰোধ কৰিছোঁ।